Hi, Sanam. Hi. I love you. ऊपर वाला देखते रहो। Hey guys, কি কব বৰ আপোনালোকৰ পুনৰবাৰ নতুন ভিডিঅ'তে মোৰ ইউটিউব চেনেলত আপোনালোকক স্বাগতম জনাইছো। তো আজি ভিডিঅ' ধামাকা হ'ব গৈ আছে, মানে ধামাকা হ'ব, মানে স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব, যিহেতু থাম্বনেইল চাই গম পাইছে হ'বলা কি হ'ব গৈ আছে। সো আজি অফিচিয়েল ভিডিঅ' এটা শ্বুট হ'ব আমাৰ মাকবৰ দেৱ টাইডৰ, তো তাকে চাব গৈ আছো। আৰু মই এতিয়া লৈ যাম শ্বুটৰ কাৰণে এখন বাইক লাগে, এখন বাইক হ'ব ৰয়েল এনফিল্ড। তো এখন বাইক মই লৈ যাম এতিয়া ইয়াৰ পৰা নাহৰলগুণ বুলি কয়, ধুনীয়া ভিউ পইণ্ট এটা আছে, আপোনালোকক দেখাম বাৰু কোনটো জেগাত কেনেকৈ শ্বুট হৈ আছে। তো কেনেকৈ শ্বুট হ'ব আজি পুৰা হাই টু জেড আপোনালোকক দেখাম, অফিচিয়েল ভিডিঅ' কেনেকুৱা শ্বুট হয়। তো গাইজ স্কিপ নহয় ভিডিঅ'টো চাই থাকিব, আৰু যদি আপোনালোক নতুনকৈ আহিছে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো ফেটিংকৈ কেটিংকৈ দবাই এটা ৰাখিব, তো শ্বেয়াৰ বিয়াৰ কৰি দিব যদি হয়। তো চলো গাইজ তাত লগ পাম, এতিয়া পেডেল গৈ আছো আৰু ইফালে লগ পামগৈ, আৰু আও মজা হ'ব গৈ আছে মানে আজি। সো ফাইনেলি গাইজ পাই গ'লো, লোকেশ্যন ইয়াতে ক'ৰবাৰ আছে বুলি কৈছে। সো এতিয়া মই যোনটো মানে বাইক শ্বুটিং কৰিব, এখন বাইকেৰে শ্বুটিং কৰিব। সো ফাইনেলি পাই গ'লো বাইকটো লৈ, এতিয়া লোকেশ্যনটো বিচাৰিব লাগে, লোকেশ্যন বিচাৰি কিনে ডাইৰেক্ট আপোনালোকক তাৰ লগ পাই আছো। তো ইয়াৰ ভিউ এনেকুৱা মানে দেখিছে। সো গাইজ আজিৰ লোকেশ্যন এয়াই, পইণ্ট চাওক কেনেকুৱা ভিউ, মজা আছে। সো বহুত বঢ়িয়া ভিউ, মানে শ্বুটিং কৰিব জেগাই হয় এইকেইটা। আৰু ইয়াতে পুঞ্জিন ৰেষ্টুৰেণ্ট আছিলে, তো ইয়াতে আজি সম্পূৰ্ণ শ্বুটিং হ'ব। তো ইয়াৰ ভিউখিনি ধুনীয়াকৈ চাব পাৰে, মেকআপ চেকআপ কৰি আছে, আৰু ইফালে শ্বুটিং আৰম্ভ হ'ব এতিয়া। তো চাই থাকিব স্কিপ নকৰাকৈ, ডাইৰেকশ্যন দিয়া আছে কি কি কৰিব লাগে কি কি কৰিব নালাগে, চ' স্কিপ নকৰাকৈ চাই থাকিব। গুণ বোলা ৰাইট মতলব মেৰা ই মানা হে স্যার লড়কা ডাইরেক্ট, क्योंकि आपका जो व्हाइट शॉट जो होता है थोड़ा स्पेस रहता है ना, स्पेस में क्या होता है कि वो तो देखने से तो लड़का वो भी आ रहा है पता चलना चाहिए ना, तो लड़का उसके लिए मतलब शो होगा, उसको अलग से दिखाएगा। निकल गया वो सेम से आउट हो गया, মেরে কো তো আতা নেই করতে ফির মেরে কো ফিল রহতা মেরে কো আতা নেই বলে না মেরে কো আতা নেই I love you. दुआ निकल रहे थे। लेने से पहले लाइक अभी जो एक्टिंग किया था वो रिएक्शन आप करें ना। ओबारी सोक सोक दिस मत जाओ ना। ये लेके आप ले लो पहले। उसके बाद ऐसे उठ जाएगा हमसे फिर। आप फिर उसके बाद क्या करना है सर आप बता रहे हो। फुल लेने के बाद क्या करना है? उसके बाद उसका रिएक्शन दिखाएगा। तो दोनों यहाँ से बस हग करके जा रहा है वही है। लास्ट एक बार हाँ उसका तम टेक लेगा। हाँ आपको डायरेक्ट आई लव यू बोलना। ओके रोलिंग एक्शन। हाय आई लव यू। कुछ नहीं कुछ। ओके अब उठ जा पास आ जा कर ठीक है एक्साइटमेंट आपका ठीक है। ये तो वो कर सकते हैं वो ये हिंदी फिल्म में होता ना। उसके बाद वो सर्कल क्लोज होगा, वापस चला गया ना। अच्छा है। तो अभी
सो हजिर शूट इन समाप्त हम यू लास्ट शूट हो लास्ट नहीं फेस नहीं दिखाई।